राति राति आबेली गधूली हेमेका दुबोरी सुतानोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नन्ना अबतरिया धानी जिया कहनी है पाही सुख रे पाही दुख नियर फूल क्या जलाब ना लगे सिल निके ने भगवान केवल तुम्हार कारण है भगवान जदि केवल मोरे हले हय तेंते ए पृथ्वी सकलो मोर आखे पाखे हले हय आरो बर्तमान मय किमान होखि हेयासन आपुनि भालदरे जानि जानो मय तो बहुत गोपन कथाओ जानो तार माने तुमि कि बुझाबो बिचारिसा मा बेया नाय नाय पृथ्वी भाल बेया बुली बस्तु एको ना थाके সকলো নির্ভর করে নিজের চকু দুটার উপর বান্ধবী আর তুমি মই তো বহুতেই সুখী কিন্তু মোৰ সুখত কৈও মোক লৈ বাকিবোৰ কিমান সুখী সেইটোহে বেছি ইম্পর্টেন্ট আনৰ কথা নাজানো কিন্তু সৰুদা আৰু মই তোমাক লৈ বহুত সুখী সেইটো মই জানো পিছে নতুন বৰৰ কথা বতৰা পাতিছা নাই পাতিছো নতুন বৌৰো তোমাৰ দৰে কথা বতৰা একেই সহজ সৰল আৰু মৰমীয়াল চাবা এইবাৰ আগৰবাৰৰ দৰে একো নহয় এইবাৰ তোমালোক দুজনী বেষ্ট মিলিবা তাতে নামকেইটাও একেই এ এ এ ফৰ অনন্যা আৰু এ ফৰ অৰুন্ধতি তাকে কথাবোৰ তুমি ভবাৰ দৰে হলেই হয় হবই একদম তোমালোকে ভবার দরে হব আপনি ইমান ডাঠিকে কেনে কব পাইছে খুড়া মই জানো এই যুদ্ধ তোমালোক জয়ী হবাই কারণ তোমালোক সত্যত আছা আর এই চিন্ময় নামের পাখন্ডটো যে এটা ভণ্ড দগাবাজ সেটো মই আগৰ পৰাই জানো সেইটো তো আমি সকলোৱে জানো একমাত্র কৃষ্ণাইহে নাজানে এবার যদি তাই তার বিষয়ে কথাবোৰ গম পায় মই ভাবো সকলো ঠিক হৈ যাব সেইটো ঠিক কৰিবৰ কাৰণেতো এই ৰাতিখন মই তোমাৰ ওচৰলৈ আহিছো তাৰ মানে খুড়া চিন্ময় যে বেয়া তাৰ ইনফৰমেশ্যন আপোনাৰ ওচৰত আছে নেকি নাই তেনেকুৱা কোনো ইনফৰমেশ্যন বা প্ৰমাণ নাই কিন্তু এটা সৰু ৰাস্তা আছে নাজানো এই ৰাস্তাদি তোমালোক কিমান সফল হ'ব পাৰা কিন্তু চেষ্টাটো কৰিব পাৰা কি ৰাস্তা খুড়া জলদি কওক মানে মাজতে টিভিত মই এটা বাতৰি দেখিছিলোঁ সেই সময়ত তৃষ্ণাও মোৰ কাষত আছিল মানে তেতিয়াই হঠাৎ মানে কি নিউজ আছিলে সেইটো মানে আপুনি কথাটোত চিয়ৰ নে চিয়'ৰ মানে মই একদম চিয়'ৰ নহয় কিন্তু এই ঘটনাটোৰ লগত চিন্ময় কিমান দূৰ জড়িত হৈ আছে সেইটো মই খাটাং নহয় কিন্তু কিবা এটা ইয়াত জৰুৰ কাহিনী আছে আপুনি কথাখিনি চিন্ময় তাক কওঁতে নিজ কাণেৰে শুনিছেনে আনৰ কাণেৰে শুনা কাহিনী ক'বলৈ এই ৰাতিখন মই তোমাক ইয়ালৈ মাতি অনা নাই কিন্তু তাকনো বিচাৰিম কেনেকৈ ক'ত বা থাকেহি
সেইটোতো মুশকিল। ল'ৰাটোৰ ভালকৈ চেহেৰাটো দেখা নাই নহয়। কিবা এটাতো কৰিবই লাগিব। আপুনি ৰাস্তা এটা দেখুৱালে, আমি এতিয়া সেই ৰাস্তাটোৱেদি আগুৱাই যাব লাগিব। অকল আগবাঢ়িলে নহ'ব, আমি এই কামত সফল হ'ব লাগিব। অৰুন্ধতী আৰু তৃষ্ণাৰ সম্পৰ্কটো আমি ঘূৰাই আনিব লাগিব, নহ'লে বহুত কিবা কিবি হৈ যাব আদিত্য। বাৰু, এইবোৰ কথা মই তোমাক পিছে পৰিয়ে ক'ম। তেতিয়াহ'লে মোৰ শুভকামনা থাকিল। বেষ্ট অফ লাক। ল'ৰাজন কোন হয় বাৰু? তাক কেনেবাকৈ লগ কৰিবই লাগিব। ক'ত পাম বাৰু? আপুনি ভাত খালেনে? খালো। মাংস তুমি ৰান্ধিছিলা? বেয়া হৈছে নেকি বাৰু? ভাল হৈছিলে, সেইকাৰণে সুধিলো। থেংক ইউ। আপোনাক গাৰু লাগিব নহয়, এইটো লৈ যাওক। ক'লৈ লৈ যোৱাৰ কথা ক'লা? কিয়, আপুনি আদি ৰুমত নাথাকিব জানো? অ'কে, তুমি যদি সেইটোৱে বিচাৰিছা, ঠিক আছে, মই তাতে শুংগৈ দিয়া। মই বিচৰা নিবিচৰাক লৈ একো কথাই নিৰ্ভৰ নকৰে। আপুনি যি বিচাৰে সেইটোৱে হ'ব, আৰু সেইটো মই জানো। একো নাজানো। আজি অত বছৰে মোক মোৰ মা দেউতাই বুজি নাপালে, আৰু তুমি দুদিনতে মোক কি বুজি পাবা? তুমি মোক যিটো দেখি আছা সেইটো মানুহ মই নহয়। এইটো চাওক ৰাহুল দত্ত, মোৰ মতে খুৰাই কোৱা ৰাহুলটো ইয়ে হ'ব। কিন্তু তুমি কেনেকে গম পালা এইটোৱে যে সেইটো ৰাহুল বুলি? ইয়াততো বহুত ৰাহুল আছে। চিন্ময়ৰ লগত এই ৰাহুলটো আছে, মানে মিউচুৱেল ফ্ৰেণ্ডত। এইখন ঘৰত আজিৰে পৰা এই অনন্যাৰ যাদু চলিব, কেৱল অনন্যাৰ যাদু। আজি অত বছৰে মোক মোৰ মা দেউতাই বুজি নাপালে, আৰু তুমি দুদিনতে মোক কি বুজি পাবা? তুমি মোক যিটো দেখি আছা সেইটো মানুহ মই নহয়, আৰু যিটো দেখা নাই সেইটোহে আচলতে মই। তাৰমানে আপুনি কি ক'ব খুজিছে? মোক বুজি পোৱাটো খুবেই টান। আচল কথা সেইটো। আজিৰ পৰা মই ইয়াতে শুম। তাৰমানে আপুনি মোক পত্নী হিচাপে মানি লৈছে? এই গোটেই পৃথিৱীখনত এনেকুৱা বহু সম্পৰ্ক আছে যি একেখন ঘৰৰে একেটা ৰুমত থাকিও কোনো ধৰণৰ সম্পৰ্ক বজাই নাৰাখে। মানে ঠিক মানুহক দেখুৱাবৰ বাবেহে একেলগে থাকে। গতিকে তাৰমানে
আপোনাৰ আৰু মোৰ সম্পৰ্কটো ঠিক তেনেকুৱাই। আনক দেখুৱাবৰ বাবেহে আমি পতি পত্নী, হয়নে? নহয়, সেইটো মাথো মই এটা উদাহৰণহে দিছোঁ। সম্পৰ্ক কৰিলোৱে যেতিয়া, এতিয়া আৰু নাটক কৰি থাকি লাভ নাই। এই সম্পৰ্কটোৰ ভৱিষ্যত কি হ'ব সেইটোও মই নাজানো। কিন্তু হেল্ল' কি, মই আহি আছোঁ। নাই নাই নাই, মই গৈ আছোঁ, সোনকালে গৈ আছোঁ। ঠিক আছে, ফোন ৰাখ, মই গৈ আছোঁ। তুমি শুই থাকা, মই থানালৈ যাব লাগিব। শুনা, এতিয়া আৰু যি টি ভাবি নাথাকিবা, মই তোমাৰ লগত আছোঁ। মই সোনকালে ৰেডি হৈ লওঁ হা। ফাইনেলি এতিয়া আপুনি মোৰ লগত আছে যেতিয়া, মোক আৰু কোনেও ৰক্ষাব নোৱাৰে। এইখন ঘৰত আজিৰে পৰা এই অনন্যাৰ যাদু চলিব। কেৱল অনন্যাৰ যাদু। এইটো চাওক ৰাহুল দত্ত, মোৰ মতে খুৰাই কোৱা ৰাহুলটো ইয়েই হ'ব। কিন্তু তুমি কেনেকৈ গম পালা এইটোৱে যে সেইটো ৰাহুল বুলি? ইয়াততো বহুত ৰাহুল আছে। চিন্ময়ৰ লগত এই ৰাহুলটো আছে, মানে মিউচুৱেল ফ্ৰেণ্ডত। আপুনি আপোনাৰ ফেচবুক একাউণ্টৰ পৰা ৰাহুল দত্ত বুলি চাৰ্চ কৰক। ৰ'বা, এইটোৱে। এটা কাম কৰক, আপুনি আপোনাৰ ফেচবুক একাউণ্টৰ পৰা এটা ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাওক। পাৰিলে তাক মেছেঞ্জাৰত এটা মেছেজো দিয়ক। ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠালেনে? পঠালো। কি বুলি মেছেজ চেণ্ড কৰোঁ তাক? কওক যে আপোনাৰ তাৰ লগত এটা দৰকাৰী কথা আছে আৰু আপুনি তাক লগ কৰিব বিচাৰিছে। পাৰিলে মেছেঞ্জাৰত তাক নাম্বাৰো বিচাৰক। এইটো লোৱা, তুমিয়ে লিখা মেছেজ। মই যদি মেছেজ লিখিব লগা হয় সি একোৱে বুজি নাপাব, অকল মইহে বুজি পাম। আপুনিও যে আৰু কি যে কথাবোৰ কয়। সঁচা কথাটোহে কৈছোঁ, ভালদৰে পঢ়া শুনা নকৰিলোঁ যে, সেইবাবে বানানবোৰ অলপ ভুল হয়। সঁচা কথাটো সেইটোৱেই। কথাবোৰ কৈ তুমি ভালেই কৰিলা। মই তোমাক যি যি দায়িত্ব দিছোঁ সেইবোৰ তুমি পালন কৰি যোৱা। আনৰ কথা তুমি শুনিব নালাগে। কিন্তু মা, ইয়াৰ বাবে যদি তাই মোক বেয়া পায়, মোৰ ভাল নালাগিব নহয় মা। মোৰ বাবে আনে কষ্ট পালে মোৰ দুখ লাগে। আপোনাৰ বাবে একো হোৱা নাই। যি হৈছে এই চিন্ময় বোলাটো আৰু তাই নিজৰ বাবেই হৈছে। এবাৰ যদি তাইক সঁচাটো দেখুৱাব পাৰোঁ সকলো ঠিক হৈ যাব। ভালদৰে পঢ়া শুনা নকৰিলোঁ যে, সেইবাবে
বানানবোৰ অলপ ভুল হয়। সঁচা কথাটো সেইটোৱেই। হ'ব হ'ব, মেছেজ পঠালোঁ। এতিয়া কি কৰিব সি? আশা কৰোঁ সি যাতে ৰেছপঞ্চ কৰে। এৰা, কিবা কৰে সি? এটা কাম কৰা, এতিয়া তুমি শুই থাকা, কাইলৈ অফিচ আছে নহয়। আৰু আপুনি কি কৰিব? মই দেৰিকে হ'ম, অলপ সাৰ পাই থাকোঁ, কিজানি সি ৰিপ্লাই কৰেই বা। হ'ব, সি ৰিপ্লাই দিলে মেছেজটো বাজিব নহয়। মোৰ বাবে ইমান কষ্ট কৰিব নালাগে। কেৱল তোমাৰ বাবেই কষ্ট কৰা নাই, আমাৰ বাবে কৰিছোঁ, তোমাৰ আৰু তোমাৰ ভণ্টিৰ ৰিলেশ্যনৰ বাবে। তোমালোকৰ ৰিলেশ্যনটো পুনৰ আগৰ দৰে হ'লে কিমান ভাল লাগিব। আৰু মোৰ বাবেতো ৰিলেশ্যনটো বেয়া হ'ল। আপোনাৰ বাবে একো হোৱা নাই, যি হৈছে এই চিন্ময় বোলাটো আৰু তাই নিজৰ বাবেই হৈছে। এবাৰ যদি তাইক সঁচাটো দেখুৱাব পাৰোঁ সকলো ঠিক হৈ যাব, নহয়নে? এতিয়া তুমি শুই দিয়া, পুৱাই অফিচ আছে। গুড নাইট। গুড নাইট। তুমি তেনেকৈ কিয় ক'লা? নহয় মানে মা, এই কথাটোত অৰুন্ধতীয়ে মোক অকণমান বেয়া পাইছে, মোৰো ভাল লগা নাই দিয়কচোন। মইতো এইখন ঘৰত নতুনকৈ আহিছোঁ, আগৰ পৰা তাইয়ে কৰি আহিছে যেতিয়া তাই কৰক দিয়ক। এইবোৰ কথা তোমাক অৰুন্ধতীয়ে ক'বলৈ কৈছে? আৰু কি কৈছে তাই? বেলেগ একো কোৱা নাই, জাষ্ট এইটোৱে কৈছে যে আমি কিছুমান সিদ্ধান্ত আপোনাক এৰিও ল'ব পাৰোঁ, সেইবাবে মই নিজে কিবা এটা সিদ্ধান্ত লোৱাৰ আগতে কথাবোৰ আপোনাক ক'লোঁ। কথাবোৰ কৈ তুমি ভালেই কৰিলা, মই তোমাক যি যি দায়িত্ব দিছোঁ সেইবোৰ তুমি পালন কৰি যোৱা, আনৰ কথা তুমি শুনিব নালাগে। কিন্তু মা, ইয়াৰ বাবে যদি তাই মোক বেয়া পায়, মোৰ ভাল নালাগিব নহয় মা। মোৰ বাবে আনে কষ্ট পালে মোৰ দুখ লাগে। কিন্তু মইতো কষ্ট পোৱা নাই, যিদিনা কষ্ট পাম সেইদিনা দুখ কৰিবা, তেতিয়ালৈকে মই যি যি কৈছোঁ সেইবোৰ পালন কৰি যোৱা। বেছি মহান হ'বলৈ গ'লে পিছত কিন্তু তুমি পস্তাবা, মই কৈ থলোঁ। আপোনালোকৰ মন জয় কৰিবলৈ হ'লে অলপতো মহান দেখুৱাবই লাগিব, বাকী থাকিল পস্তোৱাৰ কথা। মই নপস্তাওঁ, পস্তাব আপোনালোকে। তল খৰাণীয়ৰে চেনেহৰ মালা গাথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন। চিঙি মুহাৰি নিজৰে পৃথিৱী